아기 아재 아들은 죽었죠 여기 잡다 고체 기아 가고도 기아 가고도 액 범벅 기아 가고도 아가 미사 그 सब 라부가 가봐 सब कोना हवे का का सब कोना का सब कोना की होइसले कोना हे हमर फसा बले फै गइसे कोना बले कोना बले लाबो अबली को खाकी तो कइसे कोना बले कोना कोना भले कइसे की हमर देख जुगली ए काकू डो एक नंबर पड़बो त कोना मने हमर फसा আমাৰ আজি ডাঙৰ উৎসৱমুখী পৰিৱেশ এটা হৈছে যিহেতু আমাৰ ৰাতুল ভৰালী আৰু কণ ভৰালী এই দুজন আসামীক পক্সো আইনৰ ছয় ধাৰা অনুসৰি তেওঁলোকক শেষবাৰৰ কাৰণে শেষটো কেছ গোচৰত তেওঁলোকক আমাৰ মাননীয় আদালতে যাৱজীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিছে আৰু এই দুজন অভিযুক্তই আগতে থানাত তেওঁলোকে কনফিউশ্যন কৰিছে বুলিও গম পাইছোঁ দোষৰ সন্দৰ্ভত গতিকে প্ৰকৃত ন্যায়টো পাইছে বুলি ভাবিছোঁ মাজুলীৰ ৰাইজে যথেষ্টখিনি ন্যায়ো পাইছে আৰু ভিক্টিমসকলৰো যথেষ্টখিনি ৰিলিফ ডিষ্ট্ৰিক্ট জাজৰ জৰিয়তে দিয়া হৈছে এই জিৰ' পেণ্ডেঞ্চিৰ কাৰণে মাজুলী জিলা অধিবক্তা সন্থাৰ তৰফৰ পৰা আজি সম্বৰ্ধনা এখন অনুষ্ঠানো আমাৰ বাৰৰ গৃহটিত কৰা হ'ল